গাড়ি অভারটেক করে হুন্ডা মারিছে, আরে বাইরে হাত উঠাইছে, আপনি হাত কেউ দিয়েছে, আপনি সলমিনে হাত কেউ দিয়েছে। যোৱাকালি মোৰ লগত এটা ঘটনা হ'ল, যিহেতু মই আপোনালোকৰ লগত সব বস্তু ট্ৰেভেল ফুডৰ লগত মোৰ জীৱনৰ সব বস্তু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ, সেইকাৰণে মই ভাবিলোঁ মই এই ঘটনাটো শ্বেয়াৰ কৰোঁ। তাৰ লগতে আৰু এটা কাৰণ আছে, মই এই ঘটনাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰা আৰু আপোনালোকক মই ক্লিপো দেখাম, ভিডিঅ' ক্লিপো দেখাম। তাৰ আগত মোৰ এইখিনি কাহিনীখিনি আপোনালোকে ভালকৈ শুনি ল'ব। যোৱাকালি হৈছিল এই ঘটনাটো, একদম ভালকৈ শুনিব আপোনালোকে। চাওক, ৰাস্তা দি আমি সকলোৱে গাড়ী চলাওঁ, আপোনালোকে গাড়ী চলায়, মই গাড়ী চলাওঁ, এক্সিডেণ্ট হ'ব পাৰে। সকলোৰে আজি হয়তো মোক খুন্দা মাৰিছে, এক্সিডেণ্ট কৰাইছে, মোৰ গাড়ীখন পেলাই দিছে, কালি হয়তো ময়ো কাৰোবাক খুন্দা মাৰোঁ। এক্সিডেণ্ট বস্তুটো কোনো মানুহ জানি বুজি নকৰে, সেইখিনি মই বুজি পাওঁ। কোনো মানুহ গাড়ী কাৰোবাক খুন্দাওঁ বুলি নুখুন্দাই, কোনো মানুহ কাৰোবাক জানি বুজি এক্সিডেণ্ট নকৰে। এক্সিডেণ্ট বস্তু ৰাস্তাত অকস্মাত হৈ যায়, এক্সিডেণ্ট হৈছে তাৰ লগে ঠিক আছে, তাৰপিছত শুনক, ঠিক আছে, মানুহ ভুল হ'ব পাৰে, জানি বুজি নকৰে এক্সিডেণ্ট হৈছে, কিন্তু এক্সিডেণ্ট হৈছে কিবা এটা আৰ্গুমেণ্ট হৈ আছে, তৰ্কাতৰ্কি হৈ আছে বা কথা পাতি আছোঁ, পিছফালৰ পৰা এইখিনি ঢেকা মাৰা বা হাত উঠোৱা, সেইটো এটা বহুত ডাঙৰ ভুল আৰু সেইটো কেতিয়াও কৰিব নালাগে। মানে যোৱাকালি মই আৰু মোৰ বান্ধৱী এজনী গৈ আছিলোঁ ফেঞ্চি বজাৰ, ফেঞ্চি বজাৰত গৈ থাকোঁতে ৰাস্তা দি আমি ছিগনেল দিয়া আছে মোৰ, তেতিয়া মই লেফ্ট চাইডে দি এনেকৈ পাৰ হ'ব খুজি আছিলোঁ, মানে ঘূৰাব লগা আছিল গাড়ীটো, পিছ লেফ্ট চাইডে দি আহিকেনে মানে ঘাপকৈ আহিকেনে খুন্দা মাৰি দিলে, খুন্দা মাৰি মোৰ বাইকখন পৰি গ'ল, ঠিক আছে, মোৰ বাইকখন পৰি গ'ল, মই বাইকখন উঠাই আছোঁ, আৰু যোনে খুন্দা মাৰিছে সেই মানুহজন উল্টা আহিকেনে মানে মোক দম দি আছে, মানে ভাবিছে অলপ মই গৰমত কথা কওঁ তেতিয়া সি ভয়তে গুচি যাব, সেনেকুৱাতে ভাবিছে। লগতে তেওঁৰ ৱাইফো আছিল আৰু এটা সৰু বাচ্চা আছিল, আৰু তাৰপিছত মানুহটো যেতিয়া কৈ আছে মোৰ স্কেচ পৰিছে গৈছে, মই তেতিয়া অকণমান কথা পাতিছিলোঁ মানুহটোৰ লগত, আপুনি এই শুনালে আৰু মোকে কৈ আছে উল্টা, এনেকৈ মই যেতিয়া কৈ আছোঁ মোৰ বান্ধৱীজনীত লগাইছিল, তাৰপিছত ফিল্ম হ'ল ষ্টাৰ্ট, তাইৰ যোনটো মানুহজনে মোক গাড়ী শুনিছিল, তাইৰ হাজবেণ্ড ৱাইফটো আহি ডাইৰেক্ট কথা নাই বতৰা নাই ডাইৰেক্ট আহি কিনে ঢাপকৈ ঢেকা মাৰি দিলে নহয় মোৰ লগৰ চলিটোক, মোৰ মাথা হৈ গ'ল বেয়া। ভাই আৰে ভাই এক্সিডেণ্ট হয়, ৰাস্তাত সকলোৱে গাড়ী চলাই, সকলোৰে দিনটোত কিমান এক্সিডেণ্ট হিচাপ নাই, কিন্তু কথা পাতি আছোঁ আমি কিবা এটা কৈ আছোঁ, তাই আহি ডাইৰেক্ট কয় কি হ'ল কি হ'ল বুলি কৈ ডাইৰেক্ট আহি কিনে ঢেকা মাৰি দিছে মোৰ বান্ধৱীজনীক। তেতিয়া মোৰ মাথা গৰম হোৱাৰ লগে লগে মই ব্লগ বনাব যোৱা নাছিলোঁ, মোৰ একো গোপ্ৰ চোপ্ৰ লগত আছিল, তেতিয়া মোৰ লগত মোবাইলটো আছিল, মোবাইলটো দি ওলাই মই লগে লগে যেতিয়া কেমেৰা কৰিলোঁ, তাই লগালগ পলাইছে গাড়ীৰ ভিতৰত বহিবৰ কাৰণে। আপোনালোকে ক্লিপটো চাই লওক। আপুনি হাত কিয় উঠাইছে, হাত কিয় উঠাইছে, আপুনি ছোৱালী মানুহে হাত কিয় উঠাইছে, ছোৱালী মানুহে হাত কিয় উঠাইছে, এই দাদাটো ডাইৰেক্ট ইয়াতে লেফ্ট চাইডে দি গাড়ী অভাৰটেক কৰি হুন্দা মাৰিছে, আৰে বাইদেউ হাত উঠাইছে, আপুনি হাত কিয় উঠাইছে, আপুনি ছোৱালী মানুহে হাত কিয় উঠাইছে, আপুনি ছোৱালী হয় কিন্তু ছোৱালীক কিয় হাত উঠাইছে, আপোনাক কিয় ছোৱালী হয় ছোৱালীক হাত উঠাইছে, আপুনি ছোৱালীকে হাত উঠাইছে, মোক কি ক'লে আপোনাক শুনা পালে, ছোৱালীক উঠোৱা নাই, ছোৱালীকে উঠাইছিলে, কিন্তু কেমেৰা দেখা পাই কৈছে যে ছোৱালীক উঠোৱা নাই, আপোনাক উঠাইছিলোঁ, তেওঁৰ হাজবেণ্ডে মোৰ গাড়ী খুন্দা মাৰিছে, হাত উঠাব লগা কথা তাতে কৈ থাকিল, মানে ছোৱালী তাই মোৰ লগৰ ছোৱালীটোকে সেই ঢেকা মাৰিছিল, যোনটো কেমেৰা দেখা পাইছে, কেমেৰা মোবাইল দিনে মই ভিডিঅ' কৰি আছিলোঁ, মোবাইল দেখা পাই লগালগ কৈছে যে আপুনি তাইক মাৰা নাই আপোনাক মাৰিছে, আৰু লেংগুৱেজ শুনক কি লেংগুৱেজ ব্যৱহাৰ কৰিছে, ভাতাৰ চাতাৰ এইবিলাক লেংগুৱেজ ব্যৱহাৰ কৰিছে, চাওক কিমান শিক্ষিত মানুহ। তাৰপিছত সিহঁতৰ কথাত মানে পাৰা নাই, সবফালে সিহঁতৰ ভুল দেখা পাইছে, পাব্লিকো জমা হৈ গ'ল গোটেইখিনি, আৰু পাব্লিকেও দেখা পাইছে, তাই সেই মহিলাগৰাকী আহি কিনে মোৰ বান্ধৱীগৰাকীক ডাইৰেক্ট ঢেকা মাৰি দিয়ে, পাব্লিকেও দেখা পাইছে, তাৰপিছত তাই নিজক বচাবৰ বাবে সেই বাচ্চাৰ সহায় লৈছে। আপুনি লেফ্ট চাইড দি খুন্দা মাৰিছে, আমি এইফালে এনেকে টানি লৈ আছো, ছিগনেল দিয়া আছে, ডাইৰেক্ট লেফ্ট চাইড দি, এইটো গাড়ী নম্বৰ চাই লওক, এইটো গাড়ী নম্বৰ হয়, ডাইৰেক্ট লেফ্ট চাইড দি আহি খুন্দা মাৰিছে, খুন্দা মাৰি আৰু সেই বাইদেউটো আহি ডাইৰেক্ট হেৰি হ'ব পাৰি, হাত উঠাই আছে, আপোনাৰ হাত ৱাইফে ডাইৰেক্ট হাত উঠাইছে কিয়, আপোনাৰ ৱাইফে আপোনাৰ ৱাইফে হাত কিয় উঠাব লাগে, আপুনি আমি এইটো ছিগনেল দিছোঁ চাই লওক, এইটো ৰাস্তা হয়, ছিগনেল দিছোঁ মই, ছিগনেল দি মই এইফালে কাটিব আহিছোঁ, তেওঁ ডাইৰেক্ট লেফ্ট চাইডে দি অভাৰটেক কৰি কিনে খুন্দা মাৰি বাইকখন চলাই দিছে, আপোনাৰ ভুল হৈছে, আপুনি চৰি হ'ব লাগে, আপুনি বাইদেউকে হাত ধৰিছে, এই বাইদেউটো মোৰ ফ্ৰেণ্ড এজনী আছে ইয়াতে বহি কিনে, এই ফ্ৰেণ্ডক ডাইৰেক্ট হেৰি কৰিছে, হাত ধৰিছে, নাই তোমাৰ হাত উঠাইছে নে কোৱাচোন, ডাইৰেক্ট হাত উঠাইছে এই বাইদেউটোই, মই বাচ্চা আছে গম পাইছোঁ, ৰ'ব ৰ'ব ৰ'ব, বাচ্চা আছে গম পাইছোঁ, আপুনি এনেকৈ হাত উঠাব নালাগে বাইদেউ, বাচ্চা আছে কাৰণে আপোনাক সন্মান কৰিছোঁ, এইখন গাড়ী নম্বৰ চাই লওক, এইখন গাড়ী নম্বৰ 5065, কি অভদ্ৰ মানুহ, লৈ লওক গাড়ী চাবি, লৈ লওক গাড়ী, ভিডিঅ' ভিডিঅ' হৈ আছে, ভিডিঅ' গাড়ী গাড়ী চাবি, চাবি লৈ লওক, গাড়ী চাবি লৈ লওক, যাওক
পলাই গল তাতে মানুষজন পলালে ভয়তে পলালে তাই যোনজন মানুষজন যোনে খুন্দা মারিছে মোৰ গাড়ীটো হে ৱাইফটো আহি কিনে মোৰ লগৰ ছোৱালী আছিলে ইয়াতে পিংকি লগৰ ছোৱালীটোক আহি কিনে ডাইৰেক্ট হাত উঠাইছে চাওক আমি এনেকৈ ঘূৰিবৰ কাৰণে মই এই তাৰ পৰাই ছিগনেল দি দি আহিছোঁ এনেকৈ ছিগনেল দি দি তাতে আহিছোঁ মানুহজনে ডাইৰেক্ট লেফ্ট ছাইডে আহি কিনে খুন্দা মাৰি মোৰ বাইকখন পেলাই দিছে সেইটো বাইকখন পৰিছে পৰিছে মই কৈ আছোঁ আপোনাক তোকো কোৱা নাই বাইকখন উঠাই আছোঁ আহি কিনে ডাইৰেক্ট এই কথা নাই বতৰা নাই একেবাৰে মানে খঙত এই ডাইৰেক্ট আহি কিনে ৱাইফটো হাত হেৰি হাত উঠাইছে সিহঁতে পলাই গল গাড়ীখন লগালগ গাড়ীখন পলাই গল তেখেতৰ যদি ভুলে নাই মই ইয়াতে আছো পাব্লিক আছে ইয়াতে তেখেতে পলাইছে কিয় তেখেতৰ যদি ভুলে নাই মইতো ইয়াতে আছো ডাইৰেক্ট আহিছে লেফ্ট চাইডে খুন্দা মাৰিছে আৰু খুন্দা মাৰ ওর লোক যে হামক মাৰা হে না হামলোক উসকো কুছ ভি নাই বোলা নাই পাতে হাম তো হাম কুছ ভি নাই বোলা হাম পহলে সে ফলো কৰ ৰা থাকো হ্যাঁ হ্যাঁ হাম সে ফলো কৰ ৰা হাম কুছ ভি নাই বোলা হাম তো ইধৰ মে সে বাইক উঠা কে হাম সাইড কৰনে বোলা থা ও আকে উল্টা হামক দম দে ৰা হে তো হাজবেন্ড কো হামক সমজা ৰা হে উসকা ওয়াইফ আপকে উসকো ডাইৰেক্ট একদম থাপ্পৰ জেসা মাৰনে গ লাগ গয়া এইটো ভিডিঅ'টো মই আপোনালোকৰ আগত নেদেখালোঁ হয় একমাত্ৰ মই দেখাইছোঁ এইটো ভিডিঅ'টো আপোনালোকৰ আগত কাৰণ এক্সিডেণ্টটো হৈ থাকে মানুহৰ এক্সিডেণ্টৰ কথা মই ইয়াতে নানোৱে তাই আহি কিনে হাত মানে হাত কিয় উঠাব তাই ঢেকা কিয় মাৰিব সেইটোৰ কাৰণে মই ভিডিঅ'টো আপোনালোকৰ ওচৰত দেখাইছোঁ গাড়ী নম্বৰো মই দেখাই দিছোঁ ভিডিঅ'ত ডাইৰেক্ট আৰু মই ইচ্ছা কৰিলে তেওঁলোকৰ চাবি গাড়ী কিনে গাড়ী ছাইডত ৰখাই পুলিচ কেছ কিবাকিবি মই কৰিব পাৰিলোঁ হয় কৰা নাই একমাত্ৰ কাৰণ মোৰ আপকামিং ৰাইড আপোনালোকে গমেই পাওঁ আছাম ৰাইড ইমানখিনি প্লেনিং কৰিছোঁ ইমানকেইজনক ৰেডি কৰি ৰাখিছোঁ মই ৰাইডটো কৰিবৰ কাৰণে এইবিলাক ঝেমেলাত সোমাব মন নাই কাৰণে মই তেওঁলোকৰ ওপৰত মানে অলপ কঠোৰ ব্যৱস্থা নললোঁ নহ'লে ময়ো ব্যৱস্থা ভালকৈ ল'ব জানো আৰু এই ভিডিঅ' যদি এই শিক্ষিত দাদাবোৰ যদি কোনোবা চিনাকি চাই আছে তেওঁলোকক বুজাই দিব যে মানুহৰ খঙত চব বস্তু নহয় মানুহ এক্সিডেণ্ট হয় মই এক্সিডেণ্টৰ কথা কোৱাই নাই এক্সিডেণ্ট হয় মোৰ কিমানবাৰ পৰিছোঁ মই যাব দিয়ক এক্সিডেণ্ট হৈ থাকক পৰি থাকক বাইক কিন্তু হাত উঠোৱা মানুহৰ লগত কাজিয়া কৰা এইটো এটা বেয়া কথা আৰু সেনেকুৱা কেতিয়াও কৰিব নালাগে এক্সিডেণ্ট হৈছে কথা পাতি কিবা ছল্ভ কৰিব পাৰি আহি কিনে ঢেকা মাৰা হাত উঠোৱা সেইটো বহুত ডাঙৰ ভুল কথা এনেকুৱা কেতিয়াও ফিউচাৰত নকৰিব আপোনালোকে যদি ভিডিঅ'টো চাই আছে আৰু সেই মহিলাগৰাকী যে মোৰ ফ্ৰেণ্ডক আহি ঢেকা মাৰিছে পিছত ক'লে এনেই কেমেৰা দেখা পাই কিনে যে তোক মাৰিছিলোঁ বা আপোনাক হাত উঠাইছোঁ যদি ভুলতে যদি মোৰ হাতটো অলপমান লাগি গ'ল হয় সেই চব মানুহৰ আগত হাল্লা কৰি লয় যে সেই ল'ৰাটোৱে মোক হাত উঠাইছে এনেকুৱা ধৰণৰ মহিলাৰ পৰা আপোনালোকে সদায় বাচি থাকিব এইফালে চাওক আমাৰ অল আছাম ৰাইডৰ ছিজন টু এইপিনি গুৱাহাটী আমি যাওঁতে এনেকৈ মঙলদৈ হৈ যাম ফাৰ্ষ্ট থাকিম তেজপুৰৰ ওচৰা ওচৰি ক'ৰবাত থাকিম তাৰপিছত একদম এনেকৈ গৈ লখিমপুৰৰ এইখিনিতে ক'ৰবাত থাকিম লখিমপুৰ হৈ যাম একদম ধেমাজি জোনাইৰ মাজত ক'ৰবাত থাকিম তাৰপিছত একদম আকৌ ৰিটাৰ্ণ আহিম জোনাইৰ পৰা ৰিটাৰ্ণ আহি কিনে বগীবিল ব্ৰিজ হৈ কিনে ডিব্ৰুগড় হৈ তিনিচুকীয়া মানত থাকিম তাৰপিছত যাম শদিয়াৰ পৰা আকৌ ৰিটাৰ্ণ আহি কিনে তিনিচুকীয়া নহ'লে ডিব্ৰুগড় এইখিনিতে থাকিম আৰু এইখিনিত অলপ কিবা মিলাব লাগিব আৰু লগতে ইফালে আছে ডিগবৈ আৰু লগতে টিলিঙা মন্দিৰ এনেকৈ তিনিচুকীয়া এইখিনি ঠাই এক্সপ্ল'ৰ কৰিম তাৰপিছত আহিম শিৱসাগৰৰ পৰা যোৰহাট বোকাঘাট এনেকৈ ক'ৰবাত থাকিব চেষ্টা কৰিম তাৰপিছত আহিম নগাঁও তাৰপিছত কাজিৰঙা চাই নগাঁৱৰ পৰা ডাইৰেক্ট গুৱাহাটী এইখিনি আমাৰ ছিজন টুৰ প্লেন অলপ বজাৰ কৰোঁ আজি হ'ল 13 তাৰিখ আৰু পাৰিলে মই এই ব্লগটো আজি ইভিনিঙে দিম আৰু কালি অহাকালি 14 অক্টোবৰ 14 তাৰিখে ওলাই যাম ৰাতিপুৱা একদম আমাৰ ছিজন টুৰ মানে অল আছাম ৰাইড কৰিবলৈ আৰু গম পাইছোঁ আজি আপোনালোকে এইখিনি যোনখিনি ফাৰ্ষ্টৰ ক্লিপখিনি চালে আজি এইবিলাক গাড়ীৰ এক্সিডেণ্ট চেক্সিডেণ্ট আপোনালোকৰো খং উঠিছে বহুতৰ আমাৰ নেক্সট লেভেল ফেমিলি মেম্বাৰ মই গম পাওঁ বাদ দিয়ক এনেকুৱা সৰু সৰু ঘটনা মানুহৰ লাইফত ঘটি থাকে যিহেতু কালিৰ পৰা ৰাইড ষ্টাৰ্ট হ'ব গোটেইখিনি আপডেট লাইভ ইউটিউবতো ব্লগ এদিন পিছত পিছতে আহিব কিন্তু ইনষ্টাগ্ৰামত গোটেইখিনি আপডেট আপোনালোকে পাই থাকিব ইনষ্টাগ্ৰামত ইউটিউবতো ভিডিঅ' এদিন পিছত পিছতে আপলোড হ'ব ইনষ্টাগ্ৰামত গোটেই ষ্টৰীত ক'ত আছোঁ কোনখিনি পাইছোঁ কোনখিনি জেগাত আজি আছোঁ লাইভ গোটেইখিনি ইনষ্টাগ্ৰামত পাই থাকিব বৰ্তমান আহিছিলোঁ বিশালত আৰু এইফালে আছে মোৰ লগত ৰূপম আৰু এই তিনিটাৰ কোনটো ল'ম হাউচ ড্ৰেছ হাই ছাৰ পেন টেম্পৰাৰী এইগিলা আৰু পু চাৰ্টাৰ নালাগে হাউচ ড্ৰেছ এইটো ল'ম এইটো মোক লাগে মানে এইবাৰ ৰাইডত লৈ যাবৰ কাৰণে বৰ্তমান আছোঁ যোৰহাটৰ টাইম স্কুৱেৰ মলত আৰু এই মলতে গৈ অলপমান মই কিবা কিবি বজাৰ কৰিব লাগে মানে নেক্সট ৰাইডৰ কাৰণে কিবা দুটামান বস্তু চাব আহিছিলোঁ মেক্স ইয়াতে বহুত কম কম দামত মানে ভাল ভাল বস্তু পায় এইফালে আছে জুনমণি আৰু এইফালে আছে পাপু আৰু আমি মই ল'ব লাগে এটা পেন এটা ল'ব লাগে নেক্সট ৰাইডৰ কাৰণে আৰু এইফালে মই ইউজ কৰি আছোঁ নিকন জেড 50 বেষ্ট ফৰ ব্লগিং লাইট ৱেইট টি শ্বাৰ্টটো দুটা ল'ব লাগে গিফ্ট দিব লাগে নবীন আৰু আমাৰ জুনমণি ভাইক পেণ্টটো লৈ ল'লোঁ এইটো পেণ্টটো ট্ৰাই কৰি চাম কেনেকুৱা হয় আৰু ইয়াতে মানে ভাল ছাৰ্ভিচটো বঢ়িয়া টাইম স্কুৱেৰ মেক্সত নিষ্ঠাপুৰৰ মানে বঢ়িয়া ছাৰ্ভিচবিলাক বঢ়িয়া ও ভাল লাগিছে এইখিনিৰ ভিতৰত
এইখিনির ভিতর একটা যিকোনো একটা চা তুমি পছন্দ করা এইখিনির ভিতর হ্যাঁ সেইফালে না যাবা কিন্তু ভাই সেইফালে বাজেট নাই এইখিনি বাজেট আছে এইখিনির ভিতর চা টি শার্ট চালো মানে নবীনের কারণে মানে নবীনের বার্থডে কৈছিল তাকে একটু টি শার্টটা গিফট দিম আর এটা তুই লবা নাকি বাবু ওকে মই এতে আসো ভিতর ট্রায়াল রুমর পেন্টু কেনকা লাগিছে পেন্টু আপনার দেখা আছো মানে কেইটা ট্রাই করেছি এটা এই দুটা তিনটা চারিটা পাঁচটা ছয়টা সাতটা এইফালে এটা আছে আটটা আটটা করেছো আটটা ট্রাই করার পিছত ফাইনালি ফাইনালি এইটো লৈছো বাইদেউবিলাকৰ কাৰণে ভণ্টিবিলাকৰ কাৰণে ধুনীয়া ধুনীয়া চণ্ডেল আছে আপোনালোকে আৰু এইফালে চাওক ধুনীয়া ধুনীয়া পটলা আছে দেখাই দিয়া আৰু এইফালে জোতা আছে চালিয়া চালিয়া উলমোৱা বেগো আছে আৰু এইফালে টেণ্ডাৰ আছে আৰু এইফালে চুলিত মাৰা আছে ইয়াতে আপোনালোকে মজা পাব কাণ ফুলি পাব আৰু স্পেচিয়েল কাষ্টমাৰ হ'লে এনেকৈ চাহ আৰু চিংৰাও পায় ওকে মেক্সত বজাৰ কৰা হৈ গ'ল আৰু ইপিনে এড্ৰেছটো হ'ল টাইম স্কুৱেৰ মল জুৰোডত আছে আৰু ইয়াতে কিবা কিবা অফাৰো চলি আছে আপোনালোকে আহি কিনে চাব পাৰে কি অফাৰ চলি আছে এতিয়া যদি আপুনি 399 শ্বপিং কৰে তেনেহ'লে আপুনি ষ্টৰেজ চেষ্ট পাব আৰু 699 যদি শ্বপিং কৰে তেতিয়া আপুনি মিক্সাৰ গ্ৰাইণ্ডাৰ পাব আৰু যদি আপুনি একো শ্বপিঙো নকৰে এনে আহোঁ তথাপিও বহুত ভাল লাগিব মেক্সত আহিলে এনজয় মিউজিক শুনি থাকিব পাৰিব আহি হৈ গ'ল অ'কে আমাৰ বিলিং হৈ গ'ল আৰু এইফালে এটা টি শ্বাৰ্ট মই জুনমণিৰ কাৰণে লৈছিলোঁ ভাই টি শ্বাৰ্ট এটা থেংক ইউ মই থেংক ইউ কৈছোঁ বাৰ্থডে কিনিছোঁ জুনমণি বাৰ্থডে আৰু এটা নবীনৰ গিফট দিম এইটো নবীনৰ আৰু এইটো হ'ল মই যোনটো পেণ্টটো লৈছিলোঁ পূৰা ওলাওঁ আৰু আপোনালোকে ইনষ্টাগ্ৰামত পূৰা আপডেট পাই থাকিব আমাৰ ছিজনটোৰ গোটেইখিনি ৰাইড আপোনালোকে পাই থাকিব এইটো ব্লগটো ইয়াতে কৈ যদি ভিডিঅ' চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব ছাপোৰ্ট কৰিব ছিজন টু অল আছাম ৰাইড যোনটো কৰিম আৰু লাষ্টত যোনটো ছিজন ওৱান যেনেকৈ ছাপোৰ্ট কৰিছিলোঁ ছিজন টু সেনেকৈ ছাপোৰ্ট কৰিব চ' লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই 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 তোমালোকে তাতে থাকা বাই বাই দি দিবা হা এই তোমালোকে তাতে থাকা হা মই আহিম তাতে মই তিল দেন টাটা বুলি ক'ম এনেকৈ বাই বাই বুলি কৈ দিবা সেইখিনি থাকা